নমস্কার স্টুডিওত মই পরিমিতা আৰু আজিৰ দিনটোৰ প্ৰথমটো খবৰলৈ আমি আপোনালোকক স্বাগতম জনাইছো আৰু এইবাৰ মায়ঙত সন্দেহজনক লোকে হাজিছে ঘৰ মায়ঙৰ ঔগুৰি চাপৰিত সন্দেহজনক লোকে হাজিছে ঘৰ যাৰ বাবে এতিয়া স্থানীয় লোকসকলে সংকাত ভুগিছে বা আতংকিত হৈ পৰিছে আমি এই মুহূৰ্তত সেই খবৰ লৈ আহিছো এইবাৰ মায়ঙত বেদখলকাৰীৰ টপটপনি মায়ঙৰ ঔগুৰি চাপৰিত সন্দেহজনক লোকে হাজিছে ঘৰ কেৱল ঘৰ সজাই নহয় বেদখলকৃত ভূমিত কৰিছে খেতি যাৰ বাবে তীব্র চাঞ্চল্যৰ সৃষ্টি হৈছে এতিয়া মায়ঙত এফালে বেদখলকাৰীৰ বিৰুদ্ধে কঠোৰ হৈছে চৰকাৰ আৰু আনফালে মায়ঙত এবাৰ মায়ঙত সন্দেহজনক লোকৰ বেদখল ঐতিহাসিক মায়ঙৰ ঔগুৰিৰ চাপৰিৰ কথা সকলোৱে জানে আৰু এই ঐতিহাসিক মায়ঙৰ ঔগুৰিৰ ভূমি বেদখল মুক্ত কৰিবলৈ স্থানীয় লোকে আহ্বান জনাইছে ঐতিহাসিক মায়ঙৰ ঔগুৰিৰ ভূমি বেদখল মুক্ত কৰিবলৈ স্থানীয় লোকৰ আহ্বান জনাইছে আৰু অন্যথা পৰিস্থিতি ভয়ংকৰ হোৱাৰ সম্ভাৱনা আৰু তাৰ বাবে এতিয়া স্থানীয় লোকসকলে চিন্তাত পৰিছে কিয়নো দেখিবলৈ পোৱা গৈছে যে গৰুখুটিৰ উচ্ছেদ অভিযানত কি এক পৰিস্থিতিৰ সৃষ্টি হৈছিল এতিয়া বেদখলকাৰীৰ বিৰুদ্ধে এতিয়া হস্তম হৈছে চৰকাৰ আৰু তাৰ পাছত দেখিবলৈ পোৱা গৈছে আন এক গৰুখুটিৰ দৰে দৃশ্য এইবাৰ দেখিবলৈ পোৱা গৈছে মায়ঙৰ ঔগুৰিৰ চাপৰিত মায়ঙৰ ঔগুৰিৰ চাপৰি ঐতিহাসিক এটি অঞ্চল সকলোৱে জানে আৰু সেই ঔগুৰিৰ চাপৰিতেই এইবাৰ পুনৰ একাংশ সন্দেহজনক লোকে সাজিছে ঘৰ আমি এই মুহূৰ্তত আপোনালোকক সেই দৃশ্যাংশ দেখুৱাই আছো আপোনালোকে ভালদৰে প্ৰত্যক্ষ কৰক এয়া এই চাপৰিতে এতিয়া সন্দেহজনক একাংশ লোকে ঘৰ সাজিছে কেৱল ঘৰ সজাই হেনো নহয় তাতেই বোলে বেদখলকৃত ভূমিত কৰিছে খেতি আৰু তাৰে যিসমূহ স্থানীয় লোক এই স্থানীয় লোকে এতিয়া চিন্তিত হৈ পৰিছে শংকাত ভুগিছে যদিহে এই বেদখলকাৰীৰ বিৰুদ্ধে পুনৰ চৰকাৰে যদি কঠোৰ স্থিতি তেওঁলোকে গ্ৰহণ নকৰে বা কঠোৰ স্থিতি বা বেদখলমুক্ত যদিহে নকৰে তেন্তে আন এক পৰিস্থিতি সৃষ্টি হ'ব বা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হোৱাৰ সম্ভাৱনাৰ কথা ইতিমধ্যে স্থানীয় লোকে প্ৰকাশ কৰিছে এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ অঞ্চলটোত কিয়নো নিশাটোৰ ভিতৰতে এনেধৰণে ক'ৰ পৰা আহে এইসকল সন্দেহজনক লোক এতিয়া তাৰে স্থানীয় লোকসকল যথেষ্ট চিন্তাত পৰিছে আপোনালোকে হয়তো দৃশ্যাংশ দেখিছে আৰু দৃশ্যাংশ দেখিয়েই হয়তো গম পাইছে এইসমূহ সৰু সৰু ঘৰ কেনেধৰণে গঢ় লৈ উঠিছে ক'ৰ পৰা আহিছে নিশাটোৰ ভিতৰতে এফালে বেদখলমুক্ত কৰিবলৈ ৰাজ্য চৰকাৰে যথেষ্ট চেষ্টা কৰিছে কিয়নো বেদখলকৃত যিসমূহ ভূমি দেখিবলৈ পোৱা গৈছে যিসমূহ ভূমি সেইসমূহত সেইসমূহ উচ্ছেদ অভিযান ইতিমধ্যে চৰকাৰে চলাইছে বিগত সময়ছোৱাত আৰু গৰুখুটিৰ ঘটনা নতুনকৈ নক'লেও হ'ব গৰুখুটিৰ কথা সকলোৱে ইতিমধ্যে গম পাইছে সমগ্ৰ দেশ বা বিশ্বত বিশ্বজুৰি এই খবৰ এতিয়া চৰ্চা লাভ কৰিছে গৰুখুটিত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰক্ষীয়ে বাধ্য হৈছিল সৈন্যলৈ গুলীচালনা কৰিবলৈ আৰক্ষী বাধ্য হৈছিল লাঠি চালনা কৰিবলৈ কিয়নো তাতে একাংশ লোকে প্ৰতিবাদ সাব্যস্ত কৰিছিলে এই উচ্ছেদৰ বিৰুদ্ধে আৰু তাত পৰিস্থিতি যথেষ্ট ভয়ংকৰ হৈ উঠিছিলে য'ত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল আৰক্ষীৰ লোকো আঘাতপ্ৰাপ্ত হৈছিল দুজন লোকে তাত মৃত্যু হৈছিল বুলি জানিব পৰা গৈছিল আৰু সেই উত্তেজনা চেপা উত্তেজনা এতিয়াও মাৰ যেন যোৱা নাই কিন্তু তাৰ পাছত দেখিবলৈ পোৱা গৈছে সেই বিষয় যেতিয়াও এতিয়া চৰ্চাৰ ভিতৰতে আছে চৰ্চিত হৈয়ে আছে সেই বিষয় এতিয়াও সেই বিষয় সম্পূৰ্ণৰূপে মাৰ যোৱা নাই কিয়নো বেদখল কাৰীৰ বিৰুদ্ধে এতিয়া চৰকাৰ কঠোৰ হৈছে হস্তম হৈছে আৰু তাৰ পাছত দেখিবলৈ পোৱা গৈছে এইবাৰ আন এক গৰুখুটিৰ যেন দৃশ্য এইবাৰ মায়ঙৰ ঔগুৰিৰ চাপৰিত সতীৰ্থ সাংবাদিক বিজয় পাল আছে আমাৰ সৈতে বিজয় পালৰ সৈতে সংযুক্ত হ'ব বিচাৰিছোঁ গৰুখুটিত চৰকাৰে বেদখলকাৰীক উচ্ছেদ অভিযান অব্যাহত ৰাখিছে ঠিক তেনে সময়তে দেখা গৈছে যে জাগীউদ সমষ্টিৰ যি মায়ং আছে এই মায়ঙৰ ঔগুৰিত দেখা গৈছে যে ৰাতিৰ ভিতৰতে কেইবাশও যি বিদেশী অবৈধ বেদখলকাৰী আছে এই বেদখলকাৰীয়ে বেদখল কৰিছে ইয়াৰে স্থানীয় লোক আছে তেওঁৰ পৰা জানিব বিচাৰিম কি ক'ব হয় এইবিলাক মাটিটো আমাৰ গোটেইবিলাক আমাৰ অসমীয়া ৰাইজৰ মাটি গতিকে আজি বেছিদিন হোৱা নাই এই যিখিনি
বাংলাদেশী মানুহ আহি পেলাই আমাৰ মাটিবিলাকতে নতুন নতুনকৈ ঘৰ দুৱাৰ বান্ধিছে, খেতি পথাৰ কৰিছে। আমি এতিয়া কালি মানুহ আহি চাওঁ যে আমাক হে পানী জংজাতিলৈ খেদে তেওঁলোকে। গতিকে কি কৰিম, আমি উপায়ন্তৰ হৈ আমি প্ৰশাসনক জনাইছোঁ। তেওঁলোকৰ আজি প্ৰশাসনৰ মানুহ আহিছিল, তেওঁলোকে দুদিনৰ সময় দি থৈ গৈছে, আৰু যদি দুদিনৰ ভিতৰত কিবা এটা নহয় আমাৰ খেতি পথাৰ কৰাৰ টাইম আহি আছে। আৰু যদি প্ৰশাসনে যদি গুৰুত্ব নিদিয়ে ভৱিষ্যতে ইয়াতে ডাঙৰ সংঘৰ্ষ হোৱাৰ আশংকা আছে। আৰু এই কথাখিনি যদি চৰকাৰ বা প্ৰশাসনে বুজি নলয় ভৱিষ্যতে এটা ডাঙৰ সংঘৰ্ষ হ'ব ইয়াত হোৱাৰ আশা আছে। এওঁলোক ইয়াতে কিমান দিনৰ পৰা এনেকৈ আছে বাৰু? আজি এক বছৰৰ পৰা ইয়াতে আশে পাশে আছিল। তেওঁলোকৰ মাটি যেতিয়া থকাখিনিও মাটি যেতিয়া গৰাই লৈ গ'ল, তেওঁ আহি পেলাই আমাৰ অসমীয়া ৰাজ্যৰ মাটিতে ঘৰো বান্ধিছে, খেতি পথাৰ লগোৱা আৰম্ভ কৰিছে। এওঁলোক বাংলাদেশীয়ে বুলি ক'ব লাগিব। বাংলাদেশী মানে এওঁলোকৰ আছিল মাত্ৰ 27 ঘৰমান মানুহ এই যোৱা বছৰ এই বাৰিষাৰ আগত। এতিয়া প্ৰায় শ শ মানুহ আহি নতুন ঘৰে দুৱাৰে আপোনালোকে দেখিছে চব নতুন ঘৰ দুৱাৰ বনাই সিহঁতে ঘৰ বান্ধি আছে, খেতি পথাৰ পেলাই আছে। আমাৰ মানুহ আহিলে দা জংলৈ খেদে। এতিয়া কি কৰিম আমি, আমাৰ উপায় নাই। আৰু আনচাইডে আমাৰ দুটা মন্দিৰ, নৰসিংহ মন্দিৰ, কেশৰীলা মন্দিৰ আৰু ৰাম মন্দিৰ, বহুকেইটা মন্দিৰৰ মাজতে তেওঁলোকে আহি বাসস্থান কৰিছে। আমাৰ নহ'লে একেবাৰে জাতিকুল ধ্বংস কৰি পেলাব তেওঁলোকে। গতিকে এইখিনি কথা যদি প্ৰশাসনে অলপ গুৰুত্ব নিদিয়ে আমাৰ ভৱিষ্যতে এতিয়া কাৰোগৰ হ'লে টানি আছে, বুজিছে? হয়, ইতিমধ্যে স্থানীয় লোকে মত প্ৰকাশ কৰিছে যে যি যি ইয়াৰ লোকসকল আছে, এই লোকক অবৈধভাৱে যি দখল কৰি আছে লোকসকলে, এই লোকসকলৰ ওচৰত যি স্থানীয় লোকসকল গৈছিল তেওঁলোকে জাঠি জোং লৈ এওঁলোকক দৌৰাই আহিছিলে। ইয়াৰে আন এগৰাকী লোক আছে, কি ক'ব আপোনালোকৰ মাটি এনেকৈ বেদখল কৰিছে কি ক'ব? আমি ইয়াতে যেতিয়া নেকি ধৰ আমি সীমা কৰি দিছোঁ, তেওঁলোকে ধৰ সিফালৰ ছাইডত আছিল, আমাৰ মাটিতে বহিছে, বহিলেও আমি এটা সীমা কৰি পেলাই দি দিছিলোঁ পানীৰ আগত। প্ৰায় বহাগ মাহতে আমি এটা সীমা কৰি তেওঁলোককো দিলোঁ আৰু আমিও ইফালে থাকোঁ, আমি যাতে কাজিয়া পেচাল নকৰোঁ এইৰকমে আমি যেতিয়া নেকি ক'লোঁ, কোৱাতে তেওঁলোকৰো দেৱানী আহিল, ৰাইজৰ মানুহ আহিল, আহি আমি গোটেইখিনিয়ে মোকাবিলা কৰিলোঁ। কৰি তেওঁলোকৰ মাজতে আকৌ আমাৰ ইপিনে ৰাস্তা ইপিনে অহা যোৱাও কৰে, সদায় আমাৰ ধৰ তামোল চামোল এইবিলাক খাই আমাৰ ঘৰতে যায়। তাৰপিছতে এতিয়া আজি বানপানীত আকৌ তেওঁলোকে আগুৱাই আহি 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 আমাৰ মাটিতে আকৌ গোটেই ঘৰ বনালে, বনাই থাকিল। এতিয়া পানীৰ পিছত তেওঁলোকে আমি যোৱাৰ পিছতে তেওঁলোকে হাল বালে, হাল বাই উঠি এতিয়া আকৌ কিবা কানি মাহ পেলাইছে। এতিয়া আমি বাধা দিয়াতে তেওঁলোকে আকৌ পৰ কালি আছিলে, কালি আকৌ তেওঁলোকে আকৌ আমাক মানে চিপিৰাং কিবা কানি এনেকৈ লৈ তেওঁলোকে আকৌ আমাক খেদি আহিছে। আমাৰ মানুহখিনি মানে শান্ত হৈ আকৌ দেৱানীৰ ওচৰত গ'লোঁ, দেৱানীৰ ওচৰত যাই দেৱানীৰ লগত সোধপোছ কৰিলোঁ। সোধপোছ কৰা তেতিয়া আকৌ তেওঁ যিজন মানুহে দা হেৰি লৈ আহিছিল, চিপিৰাং লৈ আহিছিল মাৰিবৰ কাৰণে, তেওঁ মানে আকৌ পিছত যাই মাইকী মানুহে তেওঁক মানে ঘূৰাই লৈ গৈছে, তেওঁলোকৰ মাইকী মানুহে তেওঁক ঘূৰাই লৈ গৈছে। আমি কাজিয়া পেচাল কৰা নাই, দেৱানীৰ লগত আমি বুজাবুজি হৈ আহিলোঁ যে আমি বাৰু যিয়ে নহওক আমি আকৌ কালি আহিম, আহি পেলাই এইটো মাটিটোৰ যাতে আপোনালোকে আপোনাৰ মাটিলৈ যাব লাগিব, আমাৰ মাটিখিনিত আমি খেতি কৰিম এইবুলি কোৱা গা কৰি থৈ অহাৰ পিছত আজি আকৌ আমি বোলো নাই এই কথাই কথা নহয়, তেওঁলোকে আৰু উঠি নাযাবও পাৰে এইবুলি আমি প্ৰশাসনৰ ওচৰ চাপিছোঁ। আজি প্ৰশাসনৰ লোকে কৈছে যে তেওঁলোকে আৰু ঘৰ দুৱাৰ বনোৱা বাদ দিব দিছে আৰু সেইখিনি স্থগিত থৈ দিছে, সময় দিছে, আজি 3 দিনমানৰ পিছত আমি কিবা এটা বুজাবুজি কৰি দিম। ধৰক বৃহস্পতিবাৰলৈ সময় দিছে, বৃহস্পতিবাৰৰ পৰা আমি কিবা এটা কৰি মানে ৰাইজক বুজাবুজি কৰি দিম বুলি কৈছে আৰু প্ৰশাসনে। হয়, আজি যিহেতু প্ৰশাসনৰ লোক উপস্থিত হৈছিলোঁ, প্ৰশাসনৰ লোকে উপস্থিত হৈ যি স্থানীয় লোক আছে, স্থানীয় লোকসকলক কৈছে যে দুদিনৰ সময়সীমা বান্ধি দিছে, 2 দিন সময়সীমাৰ ভিতৰত এওঁলোকক যি কিছু ব্যৱস্থা কৰিব প্ৰশাসনৰ পৰা, এই এওঁলোক যি ইয়াৰ বেদখলকাৰীও আছে, এই বেদখলকাৰী উঠি যোৱাৰ ব্যৱস্থা কৰিব প্ৰশাসনে। এয়া আছিল অতিৰিক্ত সাংবাদিক বিজয় পাল, তেওঁ সবিশেষ দৃশ্যাংশ আপোনালোকক দেখুৱালে। আৰু যি স্থানীয় লোককেইগৰাকীয়ে মন্তব্য কৰিছে, তাত মন্তব্য শুনিয়ে হয়তো আপোনালোকে গম পাইছে কেনে ঘটনা হ'ব হোৱাৰ আশংকা আছে, কিয়নো তেওঁলোকক চিপৰাং পৰ্যন্ত লৈ খেদি অহা বুলিও মন্তব্য কৰিছে এগৰাকী লোকে, অভিযোগ উত্থাপন কৰিছে যিহেতু দেখিবলৈ পোৱা গৈছে। আৰু এই অঞ্চলটোত পূৰ্বে মাত্ৰ কেইঘৰমান লোকহে আছিল, তাৰ পাছত ক্ৰমাগতভাৱে দিনক দিনে যেন বৃদ্ধি হ'বলৈ ধৰিছে তেওঁলোকৰ
বখতিৰ স্থল তেওঁলোকে বঢ়াই নিবলৈ ধৰিছে সেই স্থানত ঘৰ বৃদ্ধি হবলৈ ধৰিছে তাৰ বাবে এতিয়া স্থানীয় লোকসকল আতংকিত হৈ পৰিছে চিন্তিত হৈ পৰিছে চিন্তিত হোৱাৰ কাৰণো কিয়নো সেই যি ঔগুৰি চাপৰি সেই ঔগুৰি চাপৰিৰ কথা সকলোৱে জানে এক ঐতিহাসিক এটি অঞ্চল ইতিহাসৰ কিংবদন্তী স্বৰূপ এটি অঞ্চল মায়ং যাদুৰ দেশ মায়ং বুলি কোৱা হয় আৰু এই মায়ঙৰ যি চুবুৰীয়া যি কাষতেই লাগি আছে ঔগুৰি চাপৰি এই ঔগুৰি চাপৰিতে এতিয়া একাংশ সন্দেহজনক লোকে নিশাৰ ভিতৰতে সাজিছে ঘৰ বুলি তাতে জানিবলৈ পোৱা গৈছে আৰু কেৱল ঘৰ সজাই নহয় যিসমূহ ভূমি বেদখল কৰিছে সেই ভূমিত তেওঁলোকে খেতি পৰ্যন্ত কৰিছে বুলিও জানিবলৈ পোৱা গৈছে আৰু মন্তব্যও আহিছে এতিয়া তাকে লৈ এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে মায়ঙত যি সময়ত চিপাঝাৰৰ গৰুখুটিত অবৈধ বেদখলকাৰীৰ বিৰুদ্ধে উচ্ছেদ অভিযান অব্যাহত আছে বা মাত্ৰ কেইটামান দিন পূৰ্বে উচ্ছেদ অভিযান হৈছিল আৰু এতিয়া সেই উচ্ছেদ অভিযান স্থগিত ৰখা হৈছে যিহেতু তাত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল প্ৰশাসনে উচ্ছেদ অভিযান এতিয়া কিছু স্থগিত ৰাখিছে আৰু তাৰ পাছত দেখিবলৈ পোৱা গৈছে গৰুখুটিৰ সেই ঘটনাৰ পাছত কিন্তু আন এটা কথা পোহৰলৈ আহিছে ঐতিহাসিক ঔগুৰি চাপৰি মায়ঙৰ ঔগুৰি চাপৰিত এতিয়া বেদখলকাৰীৰ দপ্তপনি এতিয়া স্থানীয় লোককেই তেওঁলোকে চোকা অস্ত্ৰ খেদি আহিছে চোকা অস্ত্ৰ লৈ খেদি আহিছে আৰু প্ৰশাসনৰ ওচৰ চাপিছে কাষ চাপিছে স্থানীয় লোক আৰু এই সন্দৰ্ভত প্ৰশাসনে ব্যৱস্থা ল'ম বুলি তেওঁলোকক আশা দিছে স্থানীয় লোকসকলক আশা দিছে আৰু অনাগত সময়ে ক'ব কি হ'ব ঔগুৰিৰ চাপৰিৰ বেদখলকৃত ভূমিৰ আৰু এইসকল লোকৰ বিৰুদ্ধে কি ব্যৱস্থা ল'ব প্ৰশাসনে এই সন্দৰ্ভত পিছৰ পৰ্যায়তহে গম পোৱা যাব।